আৰু এজন চাৰিজনৰ ভিতৰত এজন ইতিমধ্যে আজি জামিন পাইছে বুলি গম পাইছোঁ। আৰু তেখেতকো যদিহে তদন্তৰ আওতালৈ আনিব পৰাকৈ যদি গ্ৰেপ্তাৰ কৰিব পৰা হ'লহেঁতেন তেতিয়াহ'লে কিছু কথা আৰু মোৰ মানুহজনৰ লগত জড়িত হৈ থকা কিছু কথা ওলালেহেঁতেন বুলি মই ভাবিছোঁ। আৰক্ষী প্ৰশাসনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ফালৰ পৰা। আজি তেওঁলোকেও বহুতখিনি আমাৰ কাৰণে কৰাৰ বাবেতো আজি তিনিজনক গ্ৰেপ্তাৰ কৰিছে আৰু এজনক নিশ্চয় কি কাৰণে নহৈছে মানে গ্ৰেপ্তাৰ কৰিব পৰা নাই সেইটো নিশ্চয় কিবা আছে আৰু সেইটো কাৰণে কৰিব পৰা নাই। হ'লেও তেওঁ বাকী পৰৱৰ্তী পৰ্যায়ত তেওঁ অন্তত তেওঁৰ যিখিনি ধৰি লওক যদি দোষী তেওঁ অন্তত সেইখিনি ক'বলৈ তেওঁ সুযোগ পাব। আৰু এইখিনিতে মই জনাই থওঁ, আজি দুটা নিউজ চেনেলৰ বাহিৰে বাকী আমাৰ লগত থকা চৰাইদেউ আমাৰ সোণাৰী চৰাইদেউ মানে ডিষ্ট্ৰিক্টৰ বা বাকী ডিষ্ট্ৰিক্টসমূহৰ যিখিনি আমাক নিউজ চেনেল বা প্ৰেছ মিটেই হওক আৰু কি আছিলে হোটেল সকলোকে আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু তেওঁলোকৰ কাৰণে আজি আমাৰ সম্ভৱ হৈ উঠিছে। আৰু বাকী আমাৰ দল সংগঠনৰ সকলোকে আমাৰ পৰিয়ালৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে আমাক এইখিনি নকৰাহেঁতেন চাগে আমি মোৰ মানুহজনে আজি এইখন ন্যায়ো তেওঁ নাপালেহেঁতেন। সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।